छात्र आज सुदीर्घ समय पार कर पंचाश बस फूर्ति करे जो जुलाई माह आमार ये सरपथार आंचलिक छात्र पंचाश बस फूर्ति करे और तरह संगति राखी आज सरपथार आंचलिक छात्र आज आम सोनाली जयंती उद्यापन तीनदिया कार्यसूची उद्यापन करपथार राजा खेलपथार आज आम द्वितीय दिन आम बारिया सांस्कृतिक दल अक आम छात्र छात्री आम छात्र समाज प्रतिनिधिक लजि आम सांस्कृतिक दल तो आम शोभा आरम्भ कर गति के आज आम गौरवान्वित और आम जिस आम प्रातन छात्र नेता और जिस आम अंचल पर शहीद हल सक आम आज स्थल पर गभर श्रद्धाजलि ज्ञापन कर प्रचेषा आज आम आज आम नेतृत्व आशीर्वाद आम सरपथार आंचलिक छात्र चलो आशा करूँ आगंतुक दिन सरपथारबी राइज সকলোৰে সহায় সহযোগিতা পাম বলে আশা কৰিছোঁ। স্থিতভাৱে সৰ্বপ্ৰথম আঞ্চলিক ছাত্ৰ সন্থাৰ সোণালী জয়ন্তী লগত আচলতে সংগতি ৰাখি আমি যি অনুষ্ঠান আয়োজন কৰিছিলোঁ সোণালী জয়ন্তী অনুষ্ঠান তাৰ লগত আচলতে আমি ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছিলোঁ আৰু এই সাংস্কৃতিক শোভাযাত্ৰাটো আচলতে আমাৰ প্ৰধান লক্ষ্য আছিল যে আমাৰ যিসমূহ খিলঞ্জীয়া জাতি জনগোষ্ঠীয় যিসকলৰ আচলতে নৃত্য বা ৰীতি নীতিসমূহ বা সংস্কৃতিসমূহ জীয়াই ৰখাৰ স্বাৰ্থত বা আমাৰ নৱপ্ৰজন্মৰ আগত আচলতে এই যিসমূহ আমাৰ সংস্কৃতি এই সংস্কৃতিসমূহ আচলতে তেখেতলোকৰ আগত আমি আগবঢ়াই থৈ যোৱাৰ উদ্দেশ্যে আমি শোভাযাত্ৰাটো আয়োজন কৰিছিলোঁ আৰু আচলতে এই শোভাযাত্ৰাটোত সৰুপথাৰ মহাবিদ্যালয় আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আচলতে স্বতঃস্ফূৰ্তভাৱে তেখেতলোকে সঁহাৰি জনাইছে বা সহযোগ কৰিছে আৰু তেখেতসকলে আমি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আৰু আমি আশাবাদী যে আমাৰ যিসমূহ কৃষ্টি সংস্কৃতি এই কৃষ্টি সংস্কৃতিসমূহ আচলতে অসমত চিৰদিনভাৱে প্ৰভাৱান হৈ থাকিব বুলি আমি আশাবাদী। আৰু নিশ্চিতভাৱে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ যিটো পবিত্ৰ ধাৰা এই ধাৰাটো আচলতে সৰুপথাৰটো যে অক্ষুণ্ণ আছে এই কথাটো আচলতে আজিৰ তাৰিখত এই কথাটো প্ৰমাণ হৈছে আৰু আমি আচলতে পৰৱৰ্তী সময়তো সদৌ অসম ছাত্ৰ সন্থাৰ যি ধাৰা বা সদৌ অসম ছাত্ৰ সন্থাৰ যি যাত্ৰা অবিৰত যাত্ৰা এই অবিৰত যাত্ৰাটো আচলতে আগবঢ়াই নিয়াৰ স্বাৰ্থত আমি কাম কৰি যাম বা আমি দৃঢ় পৰিপক্ক ছাত্ৰ সন্থাই আজি সুদীৰ্ঘ সময় পাৰ কৰি আজি পঞ্চাছ বছৰ ফূৰ্তি কৰিলে যোৱা জুলাই মাহত আমাৰ এই সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই পঞ্চাছ বছৰ ফূৰ্তি কৰিলে আৰু তাৰ লগত সংগতি ৰাখি আজি সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই আজি আমি সোণালী জয়ন্তী উদযাপন তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিছোঁ সৰুপথাৰ ৰাজহুৱা খেলপথাৰত আজি আমাৰ দ্বিতীয় দিন এই দ্বিতীয় দিনত আমাৰ বাৰিয়া সাংস্কৃতিক দল অকল আমাৰ ছাত্ৰ ছাত্ৰী আমাৰ ছাত্ৰ সমাজৰ প্ৰতিনিধিক লৈ আজি আমি এই সাংস্কৃতিক দলটো আমি শোভাযাত্ৰা আৰম্ভ কৰিছোঁ গতিকে আজি আমি গৌৰৱান্বিত আৰু আমি যিসকল আমাৰ প্ৰাক্তন ছাত্ৰ নেতা আৰু যিসকল আমাৰ এইটো অঞ্চলৰ পৰা শ্বহীদ হ'ল সেইসকলক আমি আজি এই স্থলীৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ প্ৰচেষ্টাত আজি আমাৰ নেতৃত্বই তেওঁলোকৰ আশীৰ্বাদত আমি এই সৰুপথাৰ আঞ্চলিক ছাত্ৰখন চলাই আছোঁ। আশা কৰোঁ আগন্তুক দিনতো সৰুপথাৰবাসী ৰাইজ সকলোৰে সহায় সহযোগিতা পাম বলে আশা কৰিছোঁ। স্থিতভাৱে সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সোণালী জয়ন্তীৰ লগত আচলতে সংগতি ৰাখি আমি যি অনুষ্ঠান আয়োজন কৰিছিলোঁ সোণালী জয়ন্তী অনুষ্ঠান তাৰ লগত আচলতে আমি ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছিলোঁ আৰু এই সাংস্কৃতিক শোভাযাত্ৰাটো আচলতে আমাৰ প্ৰধান লক্ষ্য আছিল যে আমাৰ যিসমূহ খিলঞ্জীয়া জাতি জনগোষ্ঠীয় যিসকলৰ আচলতে নৃত্য বা ৰীতি নীতিসমূহ বা সংস্কৃতিসমূহ জীয়াই ৰখাৰ স্বাৰ্থত বা আমাৰ নৱপ্ৰজন্মৰ আগত আচলতে এই যিসমূহ আমাৰ সংস্কৃতি এই সংস্কৃতিসমূহ আচলতে তেখেতলোকৰ আগত আমি আগবঢ়াই থৈ যোৱাৰ উদ্দেশ্যে আমি শোভাযাত্ৰাটো আয়োজন কৰিছিলোঁ আৰু আচলতে এই শোভাযাত্ৰাটোত সৰুপথাৰ মহাবিদ্যালয় আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আচলতে স্বতঃস্ফূৰ্তভাৱে তেখেতলোকে সঁহাৰি জনাইছে বা সহযোগ কৰিছে আৰু তেখেতসকলে আমি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আৰু আমি আশাবাদী যে আমাৰ যিসমূহ কৃষ্টি সংস্কৃতি এই কৃষ্টি সংস্কৃতিসমূহ আচলতে অসমত চিৰদিনভাৱে প্ৰভাৱান হৈ থাকিব বুলি আমি আশাবাদী। আৰু নিশ্চিতভাৱে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ যিটো পবিত্ৰ ধাৰা এই ধাৰাটো আচলতে সৰুপথাৰটো যে অক্ষুণ্ণ আছে এই কথাটো আচলতে আজিৰ তাৰিখত এই কথাটো প্ৰমাণ হৈছে আৰু আমি আচলতে পৰৱৰ্তী সময়তো সদৌ অসম ছাত্ৰ সন্থাৰ যি ধাৰা বা সদৌ অসম ছাত্ৰ সন্থাৰ যি যাত্ৰা অবিৰত যাত্ৰা এই অবিৰত যাত্ৰাটো আচলতে আগবঢ়াই নিয়াৰ স্বাৰ্থত আমি কাম কৰি যাম বা আমি দৃঢ় পৰিপক্ক ছাত্ৰ সন্থাই আজি সুদীৰ্ঘ সময় পাৰ কৰি আজি পঞ্চাছ বছৰ ফূৰ্তি কৰিলে যোৱা জুলাই মাহত আমাৰ এই সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই পঞ্চাছ বছৰ ফূৰ্তি কৰিলে আৰু তাৰ লগত সংগতি ৰাখি আজি সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই আজি আমি সোণালী জয়ন্তী উদযাপন তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিছোঁ সৰুপথাৰ ৰাজহুৱা খেলপথাৰত আজি আমাৰ দ্বিতীয় দিন এই দ্বিতীয় দিনত আমাৰ বাৰিয়া সাংস্কৃতিক দল অকল আমাৰ ছাত্ৰ ছাত্ৰী আমাৰ ছাত্ৰ সমাজৰ প্ৰতিনিধিক লৈ আজি আমি এই সাংস্কৃতিক দলটো আমি শোভাযাত্ৰা আৰম্ভ কৰিছোঁ গতিকে আজি আমি গৌৰৱান্বিত আৰু আমি যিসকল আমাৰ প্ৰাক্তন ছাত্ৰ নেতা আৰু যিসকল আমাৰ এইটো অঞ্চলৰ পৰা শ্বহীদ হ'ল
সেইসকলক আমি আজি এই স্থলীৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ প্ৰচেষ্টাত আজি আমি আজি আমাৰ নেতৃত্বই তেওঁলোকৰ আশীৰ্বাদত আমি এই সৰুপথাৰ আঞ্চলিক ছাত্ৰসংখন চলাই আছোঁ। আশা কৰোঁ আগন্তুক দিনতো সৰুপথাৰবাসীৰ ৰাইজ সকলোৰে সহায় সহযোগিতা পাম বুলি আশা কৰিছোঁ। নিশ্চিতভাৱে সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সোণালী জয়ন্তীৰ লগত আচলতে সংগতি ৰাখি আমি যি অনুষ্ঠান আয়োজন কৰিছিলোঁ সোণালী জয়ন্তী অনুষ্ঠান, তাৰ লগত আচলতে আমি ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছিলোঁ আৰু এই সাংস্কৃতিক শোভাযাত্ৰাটো আচলতে আমাৰ প্ৰধান লক্ষ্য আছিল যে আমাৰ যিসমূহ খিলঞ্জীয়া জাতি জনগোষ্ঠীয় যিসকলৰ আচলতে নৃত্য বা ৰীতি নীতিসমূহ বা সংস্কৃতিসমূহ জীয়াই ৰখাৰ স্বাৰ্থত বা আমাৰ নৱপ্ৰজন্মৰ আগত আচলতে এই যিসমূহ আমাৰ সংস্কৃতি এই সংস্কৃতিসমূহ আচলতে তেখেতলোকৰ আগত আমি আগবঢ়াই থৈ যোৱাৰ উদ্দেশ্যৰে আমি শোভাযাত্ৰাটো আয়োজন কৰিছিলোঁ আৰু আচলতে এই শোভাযাত্ৰাটোত সৰুপথাৰ মহাবিদ্যালয় আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আচলতে স্বতঃস্ফূৰ্তভাৱে তেখেতলোকে সঁহাৰি জনাইছে বা সহযোগ কৰিছে আৰু তেখেতসকলে আমি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আৰু আমি আশাবাদী যে আমাৰ যিসমূহ কৃষ্টি সংস্কৃতি এই কৃষ্টি সংস্কৃতিসমূহ আচলতে অসমত চিৰদিনৰভাৱে প্ৰভাৱান হৈ থাকিব বুলি আমি আশাবাদী। নিশ্চিতভাৱে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ যিটো পবিত্ৰ ধাৰা এই ধাৰাটো আচলতে সৰুপথাৰটো যে অক্ষুণ্ণ আছে এই কথাটো আচলতে আজিৰ তাৰিখত এই কথাটো প্ৰমাণ হৈছে আৰু আমি আচলতে পৰৱৰ্তী সময়তো সদৌ অসম ছাত্ৰ সন্থাৰ যি ধাৰা বা সদৌ অসম ছাত্ৰ সন্থাৰ যি যাত্ৰা অবিৰত যাত্ৰা এই অবিৰত যাত্ৰাটো আচলতে আগবঢ়াই নিয়াৰ স্বাৰ্থত আমি কাম কৰি যাম বা আমি দৃঢ় পৰিপক্ক ছাত্ৰ সন্থাই আজি সুদীৰ্ঘ সময় পাৰ কৰি আজি 50 বছৰ পূৰ্তি কৰিলে। যোৱা জুলাই মাহত আমাৰ এই সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই 50 বছৰ পূৰ্তি কৰিলে আৰু তাৰ লগত সংগতি ৰাখি আজি সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই আজি আমি সোণালী জয়ন্তী উদযাপন তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিছোঁ সৰুপথাৰ ৰাজহুৱা খেলপথাৰত। আজি আমাৰ দ্বিতীয় দিন, এই দ্বিতীয় দিনত আমাৰ বাইৰণীয়া সাংস্কৃতিক দল অকল আমাৰ ছাত্ৰ ছাত্ৰী আমাৰ ছাত্ৰ সমাজৰ প্ৰতিনিধিক লৈ আজি আমি এই সাংস্কৃতিক দলটো আমি শোভাযাত্ৰা আৰম্ভ কৰিছোঁ। গতিকে আজি আমি গৌৰৱান্বিত আৰু আমি যিসকল আমাৰ প্ৰাক্তন ছাত্ৰ নেতা আৰু যিসকল আমাৰ এইটো অঞ্চলৰ পৰা শ্বহীদ হ'ল সেইসকলক আমি আজি এই স্থলীৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ প্ৰচেষ্টাত আজি আমি আজি আমাৰ নেতৃত্বই তেওঁলোকৰ আশীৰ্বাদত আমি এই সৰুপথাৰ আঞ্চলিক ছাত্ৰসংখন চলাই আছোঁ। আশা কৰোঁ আগন্তুক দিনতো সৰুপথাৰবাসীৰ ৰাইজ সকলোৰে সহায় সহযোগিতা পাম বুলি আশা কৰিছোঁ। নিশ্চিতভাৱে সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সোণালী জয়ন্তীৰ লগত আচলতে সংগতি ৰাখি আমি যি অনুষ্ঠান আয়োজন কৰিছিলোঁ সোণালী জয়ন্তী অনুষ্ঠান, তাৰ লগত আচলতে আমি ইয়াতে সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰিছিলোঁ আৰু এই সাংস্কৃতিক শোভাযাত্ৰাটো আচলতে আমাৰ প্ৰধান লক্ষ্য আছিল যে আমাৰ যিসমূহ খিলঞ্জীয়া জাতি জনগোষ্ঠীয় যিসকলৰ আচলতে নৃত্য বা ৰীতি নীতিসমূহ বা সংস্কৃতিসমূহ জীয়াই ৰখাৰ স্বাৰ্থত বা আমাৰ নৱপ্ৰজন্মৰ আগত আচলতে এই যিসমূহ আমাৰ সংস্কৃতি এই সংস্কৃতিসমূহ আচলতে তেখেতলোকৰ আগত আমি আগবঢ়াই থৈ যোৱাৰ উদ্দেশ্যৰে আমি শোভাযাত্ৰাটো আয়োজন কৰিছিলোঁ আৰু আচলতে এই শোভাযাত্ৰাটোত সৰুপথাৰ মহাবিদ্যালয় আৰু সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আচলতে স্বতঃস্ফূৰ্তভাৱে তেখেতলোকে সঁহাৰি জনাইছে বা সহযোগ কৰিছে আৰু তেখেতসকলে আমি ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আৰু আমি আশাবাদী যে আমাৰ যিসমূহ কৃষ্টি সংস্কৃতি এই কৃষ্টি সংস্কৃতিসমূহ আচলতে অসমত চিৰদিনৰভাৱে প্ৰভাৱান হৈ থাকিব বুলি আমি আশাবাদী। নিশ্চিতভাৱে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ যিটো পবিত্ৰ ধাৰা এই ধাৰাটো আচলতে সৰুপথাৰটো যে অক্ষুণ্ণ আছে এই কথাটো আচলতে আজিৰ তাৰিখত এই কথাটো প্ৰমাণ হৈছে আৰু আমি আচলতে পৰৱৰ্তী সময়তো সদৌ অসম ছাত্ৰ সন্থাৰ যি ধাৰা বা সদৌ অসম ছাত্ৰ সন্থাৰ যি যাত্ৰা অবিৰত যাত্ৰা এই অবিৰত যাত্ৰাটো আচলতে আগবঢ়াই নিয়াৰ স্বাৰ্থত আমি কাম কৰি যাম বা আমি দৃঢ় পৰিপক্ক।